নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক ত্ৰিলোচন যুগৰ বিষয়ে আপোনালোকৰ জন্মগোন্ধলীত ত্ৰিলোচন যুগৰ কেনেদৰে গঠন হয় ইয়াৰ ফলাফল কি হ'ব আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলেগটো চি অল চিলেক্ট কৰি দিব প্ৰথমতে জানো আহক ত্ৰিলোচন শব্দটোৰ মিনিংটো কি ত্ৰিলোচন মানে হৈছে যাৰ তিনিটা চকু থাকে এতিয়া ইয়াৰে ক্ষেত্ৰত আপোনালোকে বুজিব পাৰিব যে এইটো মহাদেৱৰ সৈতে তুলনা কৰা হৈছে ছ' আপোনালোকৰ জন্মকুণ্ডলীত তিনিটা গ্ৰহ চাব লাগিব সূৰ্য চন্দ্ৰ আৰু মংগল এই তিনিওটা গ্ৰহ এটাৰে যদি এটাই আন্তৰ পৰা যদি ত্ৰিকোণ স্থানত থাকে তাৰমানে এটাই আন্তৰ পৰা পঞ্চম বা নৱম স্থানত বা একেলগে যদি থাকে তেতিয়াহ'লে এইটো হৈছে ত্ৰিলোচন যুগ চ' আপোনালোকৰ জন্মকুণ্ডলীত মই দেখুৱাই দিছোঁ ধৰা হ'ল আপোনালোকৰ ধনুলগ্ন ধনু লগ্ন হোৱাৰ লগে লগে ইয়াতে ন দহ এঘাৰ বাৰ এক দুই দুই তিন চারি পাঁচ ছয় সাত আট নম্বর এনেকা ইয়াৰে মই পূর্ব ভারতীয় পদ্ধতি লিখে লিখি ইয়াতে লগ্ন লিখা থাকি চ' এইটো হৈ যায় আপোনালোকৰ ধনুলগ্ন এতিয়া ধনু লগ্নৰ ক্ষেত্ৰত সূৰ্য চন্দ্ৰ আৰু মংগল এই তিনিওটা পৰস্পৰ ত্ৰিকোণ স্থানত থাকিব লাগিব তাৰমানে এটা আন্তৰ পৰা পঞ্চম বা নৱম স্থানত থাকিব লাগিব ঠিক আছে এতিয়া ধৰা হ'ল আপোনালোকৰ ধনু লগ্নৰ ক্ষেত্ৰত ধৰা হ'ল ৰবি গ্ৰহটো থাকিলে ইয়াতে মংগল গ্ৰহটো থাকিলে ইয়াতে আৰু চন্দ্ৰগ্ৰহটো থাকিলে ইয়াতে তাৰমানে চন্দ্ৰগ্ৰহটো ইয়াতে শুক্লপক্ষৰ চন্দ্ৰ হ'ল ৰবি গ্ৰহটো চন্দ্ৰ গ্ৰহটো আৰু মংগল গ্ৰহটো তিনিওটা এটা আন্তৰ পৰা পঞ্চম বা নৱম স্থানত থাকিলে ইয়াতে হিচাপ কৰি দেখুৱাই ছো এক দুই তিনি চাৰি পাঁচ পঞ্চমত থাকিলে ছয় সাত আঠ ন পঞ্চম বা নৱমত থাকিব লাগিব মংগলৰ পৰা হিচাপ কৰিলেও আপোনালোকে পাব এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন এনেকুৱাভাৱে যেতিয়া থাকিব পৰস্পৰ ত্ৰিকোণ স্থানত তেতিয়া হৈ যায় এইটো ত্ৰিলোচন যুগ বুলি কোৱা হয় আৰু পূৰ্বভাৰতীয় পদ্ধতিটো মই দেখুৱাই দিছোঁ ধনু লগনৰ কাৰণে ইয়াতে লগ্নতে আপোনালোকৰ ৰবিৰ স্থিতি আছে চবজ ধৰা হ'ল আৰু এক নম্বৰ ঘৰত আছে ইয়াতে চন্দ্ৰৰ স্থিতি আৰু মংগলৰ স্থিতি আছে আপোনালোকৰ ইয়াতে এইটো হৈ গ'ল ধনু লগ্নৰ কাৰণে ত্ৰিলোচন যুগৰ ফৰ্মেশ্যন চ' ত্ৰিলোচন যুগ থাকিলে আপোনালোকৰ ফলাফল কেনেকুৱা পাব আপোনালোকৰ অপাৰ ধন সম্পত্তি গৰাকী হ'ব তাৰমানে ধন সম্পত্তিৰ ক্ষেত্ৰতো যিটো একাধিক ঠাইত আপোনালোকৰ সা সম্পত্তি থাকিব আৰু এইসকল ব্যক্তি তেওঁৰ শত্ৰুৰ ওপৰত মানে সদায় ভয় বিৰাজমান কৰাব পাৰিব তাৰমানে তেওঁলোকৰ যিসকল শত্ৰু থাকিব সদায় ভয়াক্ৰান্ত হৈ থাকিব তেওঁ এজন অতিশয় বুদ্ধিমান হ'ব আৰু দীৰ্ঘজীৱী হ'ব এইবিলাক আছিলে ত্ৰিলোচন যুগৰ ফলাফল চ' আজিৰে ভিডিঅ'টোত আমি জানিলোঁ ট্ৰিলোচন যুগৰ বিষয়ে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ